होने वाला है 3 घंटे का रास्ता है सो वी आर हेडिंग टूवर्ड्स अ प्लेस और आप लोग इस ब्लॉग में बने रहो आप लोगों को सब कुछ दिखेगा मैं क्या क्या करने वाली हूँ सो গাইজ আজি ভাবিলোঁ ব্লগটো অসমীয়াতে দিওঁ কাৰণ আজি যিহেতুকে মই গাঁৱলৈ যাব ওলাইছোঁ বৌৰ ঘৰত মানে বৌৰ ঘৰত এটা বহুত ধুনীয়া এনভাইৰনমেণ্ট হয় চ' আজি মই এছামিছতে ব্লগটো আৰম্ভ কৰিছোঁ দেই এয়া মোৰ জাৰ্ণি ষ্টাৰ্ট হৈছে চ' বৌহঁতৰ ঘৰ এপ্ৰক্স আমাৰ ঘৰৰ পৰা 3 আৱাৰ্ছমান লাগি যায় চ' মই ইয়াতে হেডফোন লৈ লৈছোঁ এণ্ড ধুনীয়াকৈ এনভাইৰনমেণ্টটো এনজয় কৰি গৈ আছোঁ তাৰপিছত ৰাস্তাত আমি নলবাৰীত অকণমান ৰৈ দিলোঁ চাহ খাবলৈ তো এয়া উপাসনাৰ ৰেষ্টুৰেণ্ট হয় নলবাৰীৰ যিখিনি মানুহ সেইখিনিতো জানিবই চাগে প্ৰণীতা ৰেষ্টুৰেণ্টটো অবভিয়াছলি চাগে মষ্ট অফ দ্য মানুহে জানে তো তাৰ ওচৰতে এইখন ৰেষ্টুৰেণ্ট হয় নলবাৰীত তো আমি ইয়াত সোমালোঁ আজি প্ৰণীতা ৰেষ্টুৰেণ্টত আমি সোমায়ে থাকোঁ তো আজি এইখনতো সোমালোঁ বেয়া পোৱা নাই বাৰু খাই আপোনালোকে সোমাই চাব পাৰে আৰু এয়া বৌহঁতৰ ঘৰলৈ গৈ থকা টাইমত এইটো এটা বহুত ফেভৰেট চিন হয় মই বহুত ছাইডত ইমান ধুনীয়া গ্ৰীনাৰিজ দেখিব পাওঁ নহয় মানে মনটো কিবা এটা ভাল লাগি যায় মানে গুৱাহাটীত ইমান ধুনীয়া এটা চিনেৰিও দেখিব নাপাওঁ যে আৰু আজি বৌ মই আৰু দাদা গৈ আছোঁ তাৰপিছত বৌৰ ঘৰত গৈয়ে মই একদম কিউট চিনটো দেখা পাই গ'লোঁ এয়া বৌৰ মানে গৰুজনীয়ে এইটো পোৱালি দিছিলে পোৱালিটো ইমান কিউট হয় ডাঙৰ হৈছে আৰু এয়া মুৰ্গী চাওকচোন এইটো মুৰ্গী যে একদম নটি দেই একদম ভয় নকৰে মায়ে কৈ আছিলে তাৰপিছত আমি গধূলি চবে বহি মানে কিবা এনেকৈ কথা পাতিলোঁ চাহ খোৱাৰ পিছত তাৰপিছত আমাৰ কিবা কনভাৰচেশ্যন হৈ আছিলে চাগে আমি ক'ৰবাত যোৱা কনভাৰচেশ্যন এটা হৈ আছিলে যে ক'ত যাম ফুৰিবলৈ চ' সেইবোৰে আমি ডিছকাছ কৰি আছিলোঁ চাহ খোৱাৰ পিছত তো সেয়াই আৰু এণ্ড তাৰপিছত আমি অকণমান ওলাই আহিলোঁ কাৰণ ঘৰত আমি বহি ব'ৰ হৈ গৈছিলোঁ চ' বৌহঁতৰ ৰাস্তাটোতে এনেকৈয়ে এটা ৰেল লাইন এটা আছিলে ওচৰতে চ' তালৈ আমি এনেকৈ ৱাক কৰি আহিলোঁ আৰু ৰেল লাইনটোৰ ওচৰতে বৌহঁতৰ এটা ৰিলেটিভৰ ঘৰো আছিলে তো সিহঁতে ক'লে কি আহি যোৱা আমাৰ তাত তাৰপিছত সিহঁতৰ ঘৰতে ইমান ধুনীয়া ফ্লাৱাৰটো দেখিছোঁ এইটো ফ্লাৱাৰ আগত মোৰ স্কুলত বহুত ডাঙৰ গছ আছিলে মোৰ স্কুলত মই নেইমটো একজেক্টলি পাহৰি গৈছোঁ আপোনালোকে জনাবচোন কমেণ্টত আৰু এইটো নেক্সট ডে'ৰ চিন হয় চ' এইটো মই জানো চবেই জানে যে গাখীৰটো এনেকৈয়ে উলিয়াই গৰু কিন্তু মানে এইটো এটা মোৰ কাৰণে মানে ইটছ লাইক বহুত মানে পিয়ৰ চিন এটা পূৰা গাঁৱৰ এনভাইৰনমেণ্ট এটা চ' ইমান ধুনীয়া পিয়ৰ গাখীৰ ওলাই আছিলে দেউতাই ইয়াত চ' দেউতাই মানে মোক মাতিলে এনেকৈ ওলাই বুলি চাবৰ কাৰণে তাৰপিছত সেইবোৰ বাদ দি পেলাই এইটো চাওকচোন দ্য চেল্ফলেছ লাভ বিটুইন এ মাদাৰ এণ্ড হাৰ ডটাৰ মানে গৰুজনী অবভিয়াছলি কি কয় এইটো উইমেন মানে ফিমেল হয় চ' ডেটছ ৱাই আই এম ছেয়িং ডটাৰ আৰু কি ধুনীয়াকৈ মাকজনীয়ে বাচ্ছাটোক মৰম কৰি আছে ইহঁতৰ মৰমৰ লেংগুৱেজটোতো বাৰু এনেকৈয়ে দিয়ে মানে ইমান এটা পিয়'ৰ লাভ হয় বিকজ আমি মানুহবোৰৰতো হাত থাকে বাট ইহঁতে মুখৰ পৰাই নিজৰ লাভটো এনেকৈ শ্ব' কৰে চ' মানে বহুত ধুনীয়া চিন হয় এটা তাৰপিছত এয়াটো ব্লেক মুৰ্গী এই মুৰ্গীটো মানে বহুত বদমাছ হয় দেই ঘৰৰ ভিতৰত সোমাই আহে আৰু এইজনী মুৰ্গী মই যেতিয়াৰ পৰা আহিছোঁ তেতিয়াৰ পৰা জানো কিয় এজনী এনেকৈ বহি থাকে আৰু মোৰ মানে কিবা এটা বহুত কিউট লাগে মানে মই মনিটৰ কৰি থাকোঁ এইটো চ' এইটো এটা ক্লিপ লৈ লৈছোঁ মানে মই চাই থাকোঁ আৰু যে কিনো কৰি থাকে এনেকুৱা বহি মানে নাজানো মই বহুত মানে এইবোৰ চাই জানো মোৰ গোটেই দিনটো টাইম পাছ হৈ যায় তাৰপিছত আহিলোঁ এয়া চাওকচোন পূৰা পিয়ৰ হোম বেছড ভেজিটেবলছ মানে ইয়াতে একদম গোল নেমুটো লাগি আছে এয়া চাওকচোন বাপৰে ঘৰৰে নেমু মানে দেখিয়ে মানে একদম কিবা ভাল লাগি গৈছে মনটো ইয়াতে মানে বহুত ভেজিটেবলছ আছে এয়া চাওক অমিতা কি ধুনীয়াকৈ লাগি আছে আমি মানে গুৱাহাটীৰ মানুহবোৰে জেনেৰেলি ইমান ফ্ৰেছ বস্তু খাবলৈয়ে নাপাওঁ আমাৰ ঘৰত বহুত কম মানুহৰ ঘৰতে থাকে আৰু এইটো হ'ল কোমোৰা আৰু মানে মোৰ কিবা এটা মানে মনটোৱে ভাল লাগি গৈছে মানে ইমান ফ্ৰেছ বস্তু দেখিব পাইছোঁ মানে জেনেৰেলি নাপাওঁৱে আমাৰ তাত আৰু এয়া জলকীয়াও লাগি আছিলে এনেকৈ কলজোপাও কি ধুনীয়াকৈ লাগি আছিলে
এইটোও কোমোৰা হয়, ডাঙৰ হোৱা নাই বাৰু, সৰু আছে এতিয়া। চাওকচোন কালাৰটো দেখিয়ে মানে খাওঁ খাওঁ লাগি গৈছে একদম মানে। আৰু এয়া চাওক মোৰ মষ্ট ফেভৰেট মানে পাৰ্ট অফ দ্য কি ক'ম আৰু লেণ্ড মানে। ইয়াতে চাওক নেমুটো ইমান ধুনীয়াকৈ লাগিছে। আমাৰ ঘৰত আমি নেমু নহ'লে আমাৰ নহয়েই, আৰু ইয়াতে ইমান ধুনীয়াকৈ নেমুবোৰ লাগিছিল। তাৰপিছত ইয়াতে হালধিৰ গছ আৰু আই গেছ আদ্ৰকৰ গছ লগাইছিলে দেউতাই। মই বাৰু একজেক্টলি কনফিউজ হৈ গ'লোঁ কোনটো হয়, আপোনালোকে চিনিয়ে পাব। আৰু মই যেতিয়াই বৌহঁতৰ ঘৰত আহোঁ, টেকেলি পিঠাটো মোৰ বহুত ফেভৰেট, মায়ে জানে। তো এনেকৈ মায়ে মানে চাউলটো চ'ক কৰি থৈছিলে, নাৰিকলটো কাটি থৈছিলে। ছ' ইয়াতে এনেকৈ গ্ৰাইণ্ড কৰি ল'লে। আপোনালোকেতো জানিবই এই প্ৰচেছটো কেনেকৈ বনায়। আৰু এয়া চাওক ফাইনেলি পিঠাখন ৰেডি হৈ গ'ল, মানে পিঠাকেইটা ৰেডি হৈ গ'ল। ইমান ছফ্ট আৰু ইমান টেষ্টি হৈছিলে খাবলৈ। মইতো একদম 5টা খাই দিলোঁ। তাৰপিছত ইয়াতে এনেকৈ মুৰ্গী আণ্ডা দিছিলে। আৰু এয়া চাওকচোন গৰুজনী ক'ত উঠি পেলাই ঘাঁহ খাই আছে মানে। একদম মই কৈছোঁ নহয়, একদম কিউট আৰু একদম নটি মানে। মই মাতি আছোঁ, মোৰ ফালে চোৱাই নাছিলে। তাৰপিছত এয়া বৌহঁত আহিলে, তাৰপিছত বৌহঁতৰ মাইনাও আহিলে। মই ভিডিঅ' কৰি থকা এটা অকণমান লাজ কৰিছে। আৰু এয়া একচুৱেলি আমাৰ বৌহঁতৰ এখন দোকান দিছে, ঘৰতে হয় এখন দোকান। সৰুপেটা ভেলাগুৰি বুলি জেগা এটাত হয়। আৰু যিখিনি মানুহ সৰুপেটাৰ পৰা হয় মোৰ ব্লগটো চাই আছে, তেওঁলোকে নেচেচাৰী যিবোৰ বস্তু হয় আপোনালোকে ইয়াতে পাই যাব। ইয়াতে চিলিণ্ডাৰো পাই যায় ইভেন। আৰু এয়া চাওকচোন গৰুটোক মই নেক্সট ডে মৰ্ণিং হয় দেই এইটো, মই গৰুজনীক এনেকৈ চাবলৈ গৈছিলোঁ। মই ফাৰ্ষ্ট মৰ্ণিং উঠিয়ে মানে মোৰ যিটো ফাৰ্ষ্ট কাম থাকে সেইটোৱে কৰিব যাওঁ। তাৰপিছত মায়ে ক'লে কি তাক উলিয়াই আনাচোন, অকণমান ভাত খাবলৈ দিওঁ। চাওকচোন মানে বস্তাত কি ইমান গ্ৰীণ গ্ৰীণ পাই গৈছে, ওলাই নাহে। ছ' গাইজ তাৰপিছত মই এনেকৈ আজি যাবলৈ মানে লৈছোঁ আৰু ঘৰ যাম আজি। ছ' তাতেই ঘৰত যাবৰ কাৰণে মই ৰেডি হ'লোঁ। আৰু যেতিয়াই মই ঘৰ যাব ওলাওঁ তেতিয়াই মানে বহুত বস্তু পেক কৰি ঘৰত লৈ যাওঁ, কাৰণ বহুত ফ্ৰেছ বস্তু থাকে। মায়ে চব পেক কৰি দিয়ে, মোৰ বেগ এণ্ড ইয়াতে বহুত বস্তা এইবিলাক পেক কৰি দিছে। আৰু এয়া মোৰ বৌৰ মা ইয়াতে হাই কৈ আছে। আৰু এয়া বৌ বাৰু এতিয়া আমাৰ লগত নাযায়, কিছুদিন থাকিব। ছ' মই এনেকৈ গাড়ীত বহিলোঁ। আৰু যদি মোৰ চেনেলটো আপোনালোকে ভাল পাইছে চাই, কণ্টেণ্টছবোৰ ইউজফুল পাইছে বা এণ্টাৰটেইন হৈছে, তেতিয়াহ'লে প্লিজ ডু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। মই আপোনালোকক লগ পাম নেক্সট ব্লগত। তেতিয়াহ'লে বাই গাইজ।